I hope everyone is having a good day, right? আচ্ছা আৰম্ভ কৰিম আমি ভিডিঅ'টো এতিয়া আচ্ছা শ্যাডোজ অফ দ্য মাইণ্ড বুলি যে মই ক'লোঁ এইটোৰ মিনিংটো কি শ্যাডোজ অফ দ্য মাইণ্ড এইটো হৈছে আমি আজি পাৰ্চনেলিটিৰ কথা আমি ডিছকাছ কৰিম অ'কে আচ্ছা পাৰ্চনেলিটিৰ কথা আমি ডিছকাছ কৰিম পাৰ্চনেলিটিটো আমি ষ্টাডি কৰা বা এছেছমেণ্ট কৰাৰ আমি বহুত টেকনিক্স জানো হয়নে সেলফ ৰিপৰ্ট মেজাৰ্ছ আছে প্ৰজেক্টিভ টেকনিক্স আছে এক্সেট্ৰা আছে বহুত আছে আমি আজি ডিছকাছ কৰিম দ্য প্ৰজেক্টিভ টেকনিক্স শ্যাডোজ অফ দ্য মাইণ্ড মানে কি জানা আমি এতিয়া প্ৰজেক্টিভ টেকনিক্সত কি হয় সেলফ ৰিপৰ্ট মেজাৰ্ছত আমাৰ কি হয় আমি কি কৰোঁ উই টক এবাউট কুৱেশ্যনাৰ এখন থাকে সেলফ ৰিপৰ্ট নিজে ৰিপৰ্ট কৰি আছোঁ আৰু বস্তুটো কৰি গৈ আছোঁ লিখি গৈ আছোঁ ৰাইট এক মিনিট জাষ্ট আ ছেকেণ্ড যাতে এইটো ইজি হৈ যায় আমাৰ লিখিবৰ কাৰণে আচ্ছা চ' হোৱাট আই ৱাজ টকিং এবাউট সেলফ ৰিপৰ্ট মেজাৰটো কি হয় তাতে এটা বায়াছনেছ আহি যায় বিকজ কেতিয়াবা কি হয় আমি যেতিয়া এটা কুৱেশ্যনাৰ বা আমি ৰিপৰ্ট এটা পাওঁ তেতিয়া কি হয় আমি দেৰ আৰ চাৰ্টেন ৱেজ ইন উইচ উই ফিল লাইক আনচাৰিং ৰাইট যে এইটো এনেকৈ লিখোঁ নহ'লে বায়াছনেছ এটা ক্ৰিয়েট কৰে যে এইটো আনচাৰ এনেকৈ দিওঁ নহ'লে ছ'চাইটিয়ে বেয়া ভাবিব বা কাউন্সিলৰ যোনে মোক এছেছমেণ্ট কৰি আছে তেখেতে অলপমান মানে বেয়া ধৰণে চাব পাৰে এইটো এনেকৈ দিওঁ ছ'চিয়েলি আমি কি কৰোঁ একচেপ্টেবল আনচাৰ্ছ দিয়াৰ এটা বায়াছনেছ থাকিব পাৰে প্ৰজেক্টিভ টেকনিক্স কি হয় ইটছ আ ভেৰি কিউৰেটেড ফৰ্ম অফ টেকনিক্স য'ত তোমাৰ ছাবজেক্টিভ ইণ্টাৰপ্ৰিটেশ্যন লোৱা হয় যে এজন মানুহৰ চিন্তাধাৰা বেক অফ দ্য মাইণ্ড আনকনচিয়াছ মটিভছবিলাক কি হয় সেই বস্তুটো এক্সপ্ল'ৰ কৰে পাৰ্চনেলিটিত কিছুমান এণ্টি ছ'চিয়েল মানুহ থাকে কিছুমানৰ এইটো প্ৰব্লেম থাকে কিছুমানৰ সেইটো প্ৰব্লেম থাকে সেলফ ৰিপৰ্ট মেজাৰ্ছত যিখিনি বস্তু ধৰা নপৰে ইউজুৱেলি সেলফ ৰিপৰ্ট মেজাৰ্ছ আমি এটা পাৰ্টিকুলাৰ ক্ৰাইটেৰিয়াৰ কাৰণে কৰোঁ বাট প্ৰজেক্টিভ টেকনিক্স এনেকুৱা হয় মই এতিয়া ডিছকাছ কৰিম তোমালোকৰ লগত বস্তুখিনি তোমাৰ ছাবজেক্টিভ ইণ্টাৰপ্ৰিটেশ্যন তুমি কি ভাবি আছা বস্তুটো তুমি কিয় এনেকৈ পাৰ্চিভ কৰিলা বস্তুটো কিছুমান টাইপছ অফ প্ৰজেক্টিভ টেকনিক্স আছে আমি কথা পাতিম যেনেকৈ ৰিচাৰ্চ ইন ব্লক টেষ্ট অ'কে থিমেটিক এ পাৰচেপশ্যন টেষ্ট ৰাইট আৰু চেণ্টেন্স কমপ্লিশ্যন টেষ্ট এক্সেট্ৰা থাকে ঠিক আছে এতিয়া আমি এটা কথা পাতোঁ এইটো যোনটো কথাটো মই ক'লোঁ তোমালোকক চোৱা দ্য বেৰিয়াৰ্ছ টু দ্য ট্ৰু চেল্ফ ষ্টেণ্ডাৰ্ড ডাইৰেক্ট চাইক'লজিকেল টেষ্ট ফেচ 3 মেচিভ হাৰ্ডলছ তিনিটা মেচিভ হাৰ্ডলছ আহিব পাৰে যোনটো মই কৈছিলোঁ তোমালোকক চোৱা সেলফ কনচিয়াছনেছ এটা আহিব পাৰে তুমি ভাবিব পাৰা পিপল বিকাম গাৰ্ডেড অৰ হেজিডেণ্ট টু শ্বেয়াৰ প্ৰাইভেট ফিলিংছ হয় ন সেলফ ৰিপৰ্ট মেজাৰ্ছত সেলফ কনচিয়াছনেছ আহিব পাৰে ছ'চিয়েল ডিজাইৰেবিলিটি ছ'চিয়েলি এনেকুৱা এটা আনচাৰ দিওঁ তেতিয়া এনেকুৱা হ'ব বা এইটো আনচাৰ দিলে মানুহে মোক জাজ কৰিব দ্য আনকনচিয়াছ ব্লাইণ্ড স্পট চি ডাইৰেক্ট মেথডছ অনলি কেপচাৰ হোৱাট উই ন' এবাউট আৱাৰ চেল্ফছ আমাৰ আনকনচিয়াছ বা ৰিপ্ৰেছড ফিলিংছ বা যোনবিলাক হিডেন হৈ আছে সেইবোৰ বস্তুটোতো আমি চাবৰ কাৰণে কিবা এটা মেজাৰমেণ্ট কৰিব লাগিব ন বেৰিয়াৰ এইটো আহিল নে বেৰিয়াৰ আমি নিজে নাজানা বস্তু কিছুমান আমি এক্সপ্ল'ৰ কৰিব লাগিব সেইবোৰত আমাক কিহে হেল্প কৰে দ্য প্ৰজেক্টিভ টেকনিক্স আই এম ছ' চৰি কিবা এটা খেলি মেলি হৈছে অ'কে চি দ্য আনকনচিয়াছ টেকনিকটোত কি হয় চোৱা এতিয়া লিংকডইন প্ৰফাইল ভাৰ্চেছ নেট নাইট চাৰ্চ হিষ্ট্ৰী আমাৰ যোনটো ডাইৰেক্ট টেষ্টটো হয় ডাইৰেক্ট টেষ্টটো আমি লিংকডইন প্ৰফাইল হিচাপে চাব পাৰোঁ আমাৰ পলিছড হয় মই এনেকৈ ভাবোঁ এইটো বস্তু মোৰ জানা বস্তুবোৰ এইখিনি আছে পলিছড প্ৰফেচনেল আৰু কনচিয়াছ হয় বস্তুটো ঠিক আছে শ্ব'জ এক্সেক্টলি হোৱাট ইউ ৱান্ট পিপল টু চি এইখিনি আনচাৰ দিম এইখিনি টেলেণ্টছ এইখিনি প্ৰ'জ এইখিনি কনছ আৰু অবজেক্টিভ আৰু ইজিলি স্ক'ৰ্ড হয় এইটো কি হয় ইটছ মোৰ লাইক আ প্ৰজেক্টিভ টেকনিক্স আৰ মোৰ লাইক আ লেট নাইট চাৰ্চ হিষ্ট্ৰী অ'কে তাতে কি হয় they actually see your hidden fears, your deep secrets, your unconscious mind. It's raw, unfiltered and unconscious. Unconscious আমি ফ্ৰয়ডৰ যোনটো structure of personality, structure of the mind পঢ়িছিলোঁ আমি conscious, pre-conscious and unconscious আছিল right আমি unconsciousত repressed feelings, motives, hidden desires এইবোৰ আমি study কৰোঁ in the projective test okay it's raw, unfiltered and unconscious reveals the truth that you might not even admit to yourself কিছুমান বস্তু এনেকুৱা হয় নে নিজে নিজক এডমিট নকৰোঁ কিন্তু এই টেষ্ট কেইটাই সেই ফিলিংছবিলাক বা সেই মটিভছবিলাক ওলাই দিয়ে দাঙি ধৰি দেখাই দিয়ে যে তুমি এনেকৈ ভাবা বা এনেকুৱা হয় বস্তুটো অ'কে
আৰু it is subjective, requires deep interpretation. That is why it is only done by professionals, clinical psychologists, licensed clinical psychologists. এই বস্তুবিলাক তেওঁলোকে search কৰে. বস্তুটো হৈছে চোৱা. The core assumption, filling the blanks. See, the unstructured stimulus have no shape. When faced with an ambiguous situation, an individual will project their own internal feelings, desires, and experiences onto it. তোমাৰ nature of projective test কি হয়? It is unstructured. এনেকুৱা structure নাথাকে যে এইটো বস্তু এনেকৈ লিখিব লাগিব, এইটো বস্তু এনেকৈ. এটা picture এখন দি দিব তোমাক. তুমি কি বুজিছা সেই pictureটো চাই পেলাই সেইটোৰ ওপৰত interpret কৰি তোমাৰ personalityটো analyze কৰিব যে এই মানুহটোই এই pictureখনত এইটো দেখা পাইছে. That means scoring methods কিছুমান আছে. So এই মানুহটো এনেকৈ ভাবে. So সেইটো আহি গ'ল তোমাৰ late night search history type মানে আচ্ছা unconsciousত তাৰ এইখিনি বস্তু আছে. হেনেকৈ আমি search কৰোঁ. Okay? See, তুমি দেখিছা এইটো বস্তু এখন পিকচাৰ এখন আছে. তুমি কেনেকৈ ইন্টাৰনেলি ভাবি পেলে সাবজেক্টিভ ইন্টাৰপ্ৰিটেশন দি তুমি কি দেখা পাইছা বস্তুটো দেখিছা? দ্য ইগোজ ফিল্টাৰ, ইন্টাৰনেল হিডেন ফিলিংছ হিডেন ইনসাইড, আৰু সেই পিকচাৰখনত প্ৰজেক্ট হৈ আছে তোমাৰ বস্তুটো. That is why it is known as projective techniques. Okay, right. See, it's like a detective toolkit. কিয়? চোৱা, how do we bypass the conscious mind? Conscious mind আমি bypass কেনেকৈ কৰিম? By giving it an ambiguous task. Ambiguous task মানে unstructured and like এটা how do I say it? এটা abstract বস্তু এটা. Okay, see, unstructured stimuli মানে কি হয়? Poorly defined materials যোনটোত মানে এটা স্ট্ৰাকচাৰত নাই যে এইটো এনেকুৱাই দেখাত. তুমি নিজে চাই পেলে ক'ব লাগিব আচ্ছা এইটো বস্তুত মই এইটো দেখা পাই আছো. It's unstructured stimulus এটা দিয়াই হয়. Stimuli to unstructuredly দিয়া হয়. Why? Hidden purpose থাকে. Subject is unaware of the scoring goals. হেতু চাই পেলে যে আমি স্কোৰিং ওলাম বা তাৰ পাৰ্চনেলিটিৰ কথা গম পাম, হেতু হিডেন পাৰ্পছ এটা থাকে. আৰু তাতে নো ৰং আনচাৰ্ছ. কি হয় মানে ছ'চিয়েলি একচেপ্টেবল আনচাৰ এটা দিম, য়েছ ন' কম, সেনেকুৱা নাথাকে. ইয়াতে ৰাইট অৰ ৰং আনচাৰ্ছৰ প্ৰব্লেমে নাই. তুমি যি ভাবা, তুমি যি ভাবি আছা, যি লিখিবা সেইটোৱে কাৰেক্ট. সেই মতেদি এনালাইচিছটো হয়. অ'কে, ন' ৰং আনচাৰ্ছ আৰ দেয়াৰ. Significant reveals. Every response has meaning. আৰু সেই মিনিংটো আমাৰ স্কোৰিং কাৰ্ডত লিখা থাকে. অ'কে, চি কনষ্ট্ৰাকশ্যনটো এনেকৈ হয়. মই অলৰেডি এটা ছেপাৰেট ভিডিঅ' বনাই ৰাখিছোঁ এইটো বস্তুৰ কাৰণে, আমাৰ অধ্যয়ন এপৰ কাৰণে. ইউ উইল ফিল ফ্ৰী টু গ' থ্ৰু দেট ইফ ইউ ৱান্ট. তোমালোকে প্লে ষ্ট'ৰত গৈ পেলাই আমাৰ সেই বস্তুটো ডাউনলোড কৰি পেলাই এপটো ডাউনলোড কৰি তাতে তোমালোকে চাব পাৰা সেইটো ভিডিঅ'. মই এটা ক্লাছ লৈ থৈছোঁ এইখিনি বস্তুৰ ওপৰত. অ'কে, ফাৰ্ষ্ট আহে দ্য ৰচাৰ্চ ইংক ব্লট টেষ্ট. ইংক ব্লট মানে কি জানানে? সেই ইংকৰ যে ছাপ'জ কিবা এটা ডুবাই পেলাই ইংকত এনেকৈ পেচ কৰিলোঁ, যিকোনো এটা ষ্টিমুলাছ ড্ৰ হৈ গ'লনে, সেই ইংক ব্লটটো চাই পেলাই তুমি কি দেখা পাইছা বা সেই বস্তুটো কি ভাবিছা বা কি হয় সেই বস্তুটো তোমালোকে লিখিব লাগে. ইট ৱাজ ডেভেলপড বাই ছুইচ চাইকাইট্ৰিষ্ট হাৰমান ৰচাৰ্চ. দিছ ইজ দ্য মষ্ট আইকনিক প্ৰজেক্টিভ টেষ্ট ইন সাইকোলজি বিকজ ইট ৱাজ দ্য পায়োনিয়াৰ. আৰু এই বস্তুটো বহুতখিনি হিডেন মোটিভছ বা হিডেন আনকনচিয়াছৰ বস্তুবোৰ আমাক ৰিভিল কৰায়. অ'কে, তাতে কি থাকে? 10টা কমপ্লিটলি চিমেট্ৰিকেল ইংকব্লট কাৰ্ডছ. এখন কাৰ্ড এক্সাম্পল. অ'কে, সেনেকুৱা 10খন কাৰ্ড থাকে. 5 are in black and white, 2 have some red ink and 3 are in pastel colors. আৰু সেই তিনিটা তোমালোকে চাই পেলাই কি দেখা পাই আছা সেই বস্তুটোত, এভৰি ডিটেইলছত তোমালোকে ক'ব লাগিব এইটোত কি দেখা পাইছা. এডমিনিষ্ট্ৰেশ্যনৰ এটা প্ৰচিজিয়াৰ আছে. স্মল ডিটেইলছত দেখিছানে, হোল পিকচাৰটো চাইছা, সেই মতেদি তোমালোকৰ পাৰ্চনেলিটিটো কমপ্লিট এছেছমেণ্ট কৰি তোমালোকক ইণ্টাৰপ্ৰিটেশ্যন এটা দিয়ে. এইটো চোৱা, যেনেকৈ বিগ পিকচাৰ চৰি বিগ পিকচাৰত হোল ব্লটটোত দেখা পাইছা নে আনইউজুৱেল ডিটেইলছত তুমি এই ছাপ'জ এইটো এটা ষ্টিমুলাছ এটা হয়, যিকোনো এটা ইংক ব্লট হয়, মই এইখিনিত কিবা দেখা পাইছোঁ নে হোল পিকচাৰটোত কিবা এটা দেখা পাইছোঁ, সেইটো তাতে চাই. অ'কে, ইম'চনেলি কালাৰ ভাৰ্চেছ ইণ্টেলেকচুৱেল কণ্ট্ৰল শ্বাৰ্প ফৰ্ম. তুমি কালাৰ কাৰ্ডছত কি ৰেছপন্স দিছা, ব্লেক এণ্ড হোৱাইটত কেনেকৈ ৰেছপন্স দিছা. অ'কে, সেইটোও চাই. ফেজ 1ত পাৰফৰ্মেঞ্চ প্ৰপাৰটো হয়. মানে কি হয়? দ্য ছাবজেক্ট ইজ শ্ব'ন দ্য কাৰ্ড এণ্ড আস্ক হোৱাট মাইট বি দিছ. এইটো কি হ'ব পাৰে? তুমি কি আনচাৰ দিছা? দ্য সাইকোলজিষ্ট ৰেকৰ্ডছ এভৰি ছিংগল ৱৰ্ড স্পকেন এণ্ড এক্সেক্টলি হাউ দ্য ছাবজেক্ট হোল্ডছ দ্য কাৰ্ড. কাৰ্ডখন ধৰিছাও কেনেকৈ সেইটো বস্তু চাই. নেক্সট ফেজ 2ত কি হয়? ইনকুৱাৰী, সোধে. দ্য সাইকোলজিষ্ট গোজ থ্ৰু দ্য কাৰ্ডছ এগেইন, ফাইণ্ডিং আউট ৱেৰ দে চ' ইট এণ্ড হোৱাট মেড দেম লুক এট ইট ডেট ৱে. অ'কে, সেইখিনি দি পেলাই আমি ইণ্টাৰপ্ৰিটেশ্যন কৰোঁ. নেক্সট হৈছে থিমেটিক এপাৰচেপশ্যন টেষ্ট. ৰাইট, থিমেটিক এপাৰচেপশ্যন টেষ্টটোক আমি TAT বুলিও কওঁ, আৰু দিছ ইজ অলছ' কল্ড দ্য ষ্টৰি টেলিং টেষ্ট. মানে কি হয়? এখন পিকচাৰ তোমালোকক দিয়া হয়, ছাপ'জ এই পিকচাৰখন যেনেকৈ এটা ল'ৰা গিটাৰখনৰ আগত বহি আছে,
তোমালোকক খুদিব বস্তুটো যে এই পিকচাৰখনৰ পৰা ফৰ্ম আ ষ্টৰি আউট অফ ইট এই পিকচাৰখন যে দেখিছা তোমালোকে এটা ষ্টৰি বনোৱা কিয় এনেকুৱা হ'ল কি হৈ আছে বস্তুটো সি কি হয় 30খন ব্লেক এণ্ড হোৱাইট পিকচাৰ কাৰ্ডছ থাকে এই গোটেই টেষ্টটোত ওকে ডেপিক্টিং পিপল ইন এম্বিগুৱাছ ছ'চিয়েল চিটুৱেশ্যন মানে নেচাৰেল ছ'চিয়েল চিটুৱেশ্যনছ অৰ মানে যিকোনো ছ'চিয়েল চিটুৱেশ্যন এটা ছাপ'জ কোনোবা শুই আছে কোনোবা ফাৰ্ম এখনত আছে ই যেনেকৈ ল'ৰাটো গীটাৰৰ আগত বহি আছে ৰাইট এনেকৈ থাকে subjects are usually shown a subset of 20 sometimes as few as 5 cards তোমাৰ পাৰ্চনেলিটিটো অলৰেডি বোলে 2-3খন কাৰ্ডতে হৈয়ে আছে বোলে তেতিয়া 5খনত শেষ কৰি দিয়ে কিছুমানক গোটেইখিনি দেখায় ওকে এতিয়া টাস্কটো হ'ল 4টা কোৱেশ্চন সোধা হয় তাতে subjects must create a complete narrative তুমি যে ষ্টৰিটো বনাবা ষ্টৰিটো একেটা ৰিপৰ্ট হ'ব what happened before this scene ইয়াৰ আগত কি হৈছিল what is happening right now এই পিকচাৰখনত কি হৈ আছে তোমালোকৰ আনসাৰটো মোৰ আনসাৰতকৈ বেলেগ হ'ব মই কি দেখা পাই আছো ইয়াতে মই দেখা পাই আছো যে what happened before this scene ইয়াক গালি দিছিলে মাকে কাৰণ গিটাৰখন ভালকে নবজায় সেইকাৰণে হি ইয়াত আহি গিটাৰখনৰ আগত কান্দি আছে আৰু স্যাড ফিল কৰি আছে you might form a very different story out of this picture subjective interpretation okay what are the characters thinking and feeling আৰু what will be the outcome ইয়াৰ পিছত কি হ'ব it was developed by Morgan and Murray okay also known as the storytelling test ইণ্ডিয়ান পপুলেশ্যনৰ কাৰণেও এডাপ্ট কৰি পেলে আমাৰ উমা চৌধুৰীয়ে তেখেতে ইণ্ডিয়ান পিকচাৰ কাৰ্ডছ কিছুমান বনাইছিল which is solely catering the Indian population all right okay psychologists analyze these stories to uncover domain themes needs versus press model needs কি হয় presses কি হয় এইখিনি বস্তু তোমালোকে 12ৰ পিছত গ্ৰেজুৱেচনত ভালকে পাবা এইখিনিত মই বেছিকৈ ডিপলি নাযাওঁ কাৰণ এটো এডমিনিষ্টাৰ কৰাৰ পিছত বহুত ইন্টাৰপ্ৰিটেশনছ থাকে বহুত নিয়ম থাকে এনালাইজ কৰা তোমালোকৰ 12ত এটো বস্তু দিয়া হোৱা নাই ডিগ্ৰীৰ কালত এটো লাগিব তোমালোকৰ এক্সামছৰ পিছত মেবি মই এনেকুৱা এটা ভিডিও বনাম যত এটোৰ ওপৰত ডিটেইলছ কে মই এটা বনাম ভিডিও ঠিক আছে ৰাইট নাও এইখিনি জাস্ট মই চাবৰ কাৰণে দিছো বস্তুটো ইমান তোমালোকে ডিপ ডেলভ নকৰিলো হ'ব এটো ওকে নেক্সট আহি গল ৰজেনভিকস পিকচাৰ ফ্ৰাষ্ট্ৰেচন টেষ্ট পিএফ ষ্টাডি এটোত কি হয় দুটা ক্যাৰেক্টাৰ দিয়া থাকে এটো এটা ক্যাৰেক্টাৰ এটো এটা ক্যাৰেক্টাৰ এই কমিক্স বিলাকত যে এটা বাবল দিয়া থাকে এনেকে ওপৰত কি কৈ আছে হি আচ্ছা ঠিক আছে designed by Saul Rosenvik and adapted for India by Uday Parikh this test isolates one specific human expression frustration or upor teoloke study kore je character ta frustrated hoise okay setup to ki hoy a series of cartoon like pictures where one person causes a problem and another I'm sorry I'm late for a meeting or points out a frustrating situation eta frustrating situation eta predict kore tumaloke dekha pai asane nai this picture is too glowy for you all but yeah still মানে মই বোৰ্ডত আকি দেখাই দিও লাগিলে এটো এটা মানুহ আছে ই সাপোজ বস হা আৰু ই এমপ্লয়ি ই লেট হৈছে বস্তুটো ইয়াৰ ওপৰত এনেকে এটা দিয়া থাকিব বাবল ইয়াৰ ওপৰত এনেকে এটা বাবল দিয়া থাকিব হে বাবলটো তোমালোকে ফিল আপ কৰিব লাগিব ব্ল্যাঙ্কটো the subject must write what the frustrated person would say in the speech bubble এই মানুহ ফ্ৰাষ্ট্ৰেট হৈ থকা মানুহটো কি কৈ আছে ঠিক আছে উল্টাই হে ফ্ৰাষ্ট্ৰেচনৰ ওপৰত আমি যেটো আনসাৰ দিউ ন তেতিয়া হিডেন মোটিভ এটা ৰিভিল হয় যে how he or she might act in a frustrated situation or what might be causing a frustrated situation for him see the type of aggression does the subject focus on obstacle itself protecting their own ego or finding a constructive solution তোমালে কি ধৰণৰ frustration তাতে solution দি আছে either you are focusing on the obstacle protecting your own ego or you are constructing a solution for it হেতু ইয়াতে study কৰা হয় okay see direction of aggression or direction তিনটা থাকিব পাৰে see impunitive brushing the frustration off or trying to avoid conflict entirely ফেসে কৰিব মন নাই extra punitive কি হয় blaming others or the environment আৰু intropunitive কি হয় blaming oneself এই আনসাৰ কেটা তোমালে কি ধৰণে দিয়া এই তিনটাৰ ওপৰত ডিসকাশন টু হয় ডিসাইড টু হয় then they find out they try to study your personality last হৈ গল sentence completion test catching the first thought এটো বহুত ইজি ইয়াতে সেন্টেন্স কিছুমান ইনকমপ্লিট সেন্টেন্স দিয়া থাকে my mother is dash the future is dash I often wish dash my biggest mistake was dash without hesitation first thought ji matha rahise kobo lagibo suppose my mother is a very good looking woman mo kolu the future is very bright for me I often wish I was a singer okay my biggest mistake was joining school ahi gol mukhot mo koi dilu okay
এই বস্তুখিনি যে মই ক'লো তাৰে ভিতৰত দ্য চেইন ৰিয়েকশ্যন হয় দ্য ছাবজেক্ট ফিনিছেছ দ্য চেণ্টেন্স এজ কুইকলি এজ পচিবল অ'কে সেইটোত কি হয় চি দ্য ৰিভিলটোত কি হয় নোট ইফ আ পাৰ্চন ফিনিছেছ মাল্টিপল চেণ্টেন্সেছ উইথ থিমছ অফ লোনলিনেছ অৰ ফেইলিয়াৰ ইট আনকভাৰ্ছ আ ডিপাৰ ইম'চনেল কনফ্লিক্টছ কিছুমান মানুহে ছাপ'জ মাই মাদাৰ ইজ আ ডেছ লোনলি ৱুমেন আই এম আ লোনলি ৱুমেন আই উইচ আই ৱাজ alone for some time বহুত পেটাৰ্ণ এটা থাকে সেই পেটাৰ্ণটো এনালাইজ কৰি পেলাই এজন ক্লিনিকেল চাইকলজিষ্টে আনচাৰটো দিয়ে যে দিছ পাৰ্চন মাইট বি ফেচিং লোনলিনেছ বা এইখিনি প্ৰব্লেম হ'ব পাৰে তেওঁৰ অ'কে এতিয়া গোটেইখিনি মই তোমালোকক এনেকৈ এক্সাম পি অ' ভিত এনেকৈ দি দিছোঁ যাতে কোনটো টেষ্টত কি হয় টাস্ক আৰু ক'ৰ ডিস্কভাৰীখিনি মই এনেকৈ দি দিছোঁ তোমালোকৰ পঢ়িবলৈ সুবিধা হ'ব ইউ অল কেন পজ দ্য ভিডিঅ' অৰ চি দিছ অ'কে এইটো কি হয় চোৱা প্ৰজেক্টিভ টেকনিক্স আৰ ইনক্ৰেডিবলি ডিপ বাট দে আৰ ভেৰি ডিফিকাল্ট টু মাষ্টাৰ এইবিলাক কোনে কৰে হাইলি প্ৰফেচনেল মানুহে কৰে দে আৰ হাইলি ছাবজেক্টিভ এছেছমেণ্ট এণ্টায়াৰলি ডিফাৰেণ্ট ফৰ মাল্টিপল চইচ মেথ টেষ্ট ৱেৰ ইউ কাউণ্ট য়েছ অৰ ন' মেথছ টেষ্টৰ নিচিনা য়েছ ন' বা তোমাৰ এনেকুৱা নহয় যে তোমাৰ চেল্ফ ৰিপৰ্ট মেজৰৰ নিচিনা য়েছ ন' বা লাইকাৰ্ট স্কেলত 1 to 5 দিলোঁ দিছ ইজ ভেৰি প্ৰফেচনেল হয় ঠিক আছে because coding requires rigorous professional training to analyze the quality of a story or the details of a drawing মোৰ মনত আছে যে মই মাষ্টাৰ ডিগ্ৰীৰ কালত এইখিনি বস্তু যেতিয়া কৰি আছিলোঁ ৰিচাৰ্চিং ব্লড টেষ্ট আমাৰ গোটেই বেটছটোৰ বাহ লাগি গৈছিলে সেইদিনাখন মানে ইমান টান হয় এইটো বস্তু কৰা উই ৱাৰ গাইডেড এণ্ড ট্ৰেইনড বাই আ প্ৰফেচনেল ক্লিনিকেল চাইকলজিষ্ট আমাৰ যোনজন মেম আছিলে মেমজনীও she was a licensed clinical psychologist তেখেতৰ বুজাবৰ কাৰণে আমাক 3 ঘণ্টা লাগিছিলে এইটো 3টা ক্লাছ লাগিছে আমাক বুজাবৰ কাৰণে এই গোটেই বস্তুটো দিছ ইজ নট ইজি ডান বাই প্ৰফেচনেল এণ্ড স্ক'ৰিঙত যদি উল্টা পুল্টা হয় মানুহৰ পাৰ্চনেলিটিৰ এনালাইচিছটো উল্টা পুল্টা হ'ব পাৰে চ' ডোণ্ট ট্ৰাই দিছ জানিব পৰা কি হয় অবভিয়াছলি ইউ কেন চি দ্য ভিডিঅ' এণ্ড লাৰ্ণ ফ্ৰম ইট বাট ইউ কেনট ডু ইট এইটো কৰিবৰ কাৰণে তোমালোকে চাইকলজি ল'ব লাগিব পঢ়িব লাগিব মাষ্টাৰ্ছ পাছ কৰিব লাগিব তাৰপিছতে তোমালোকে ট্ৰেইনিং ল'ব লাগিব ক্লিনিকেল চি পিৰ আণ্ডাৰত অ'কে চ' ইউ উইল হেভ টু ডু ইণ্টাৰ্ণশ্বিপছ তাতে তোমালোকে গম পাবা বিকজ ইউ আৰ্ণ্ট লুকিং এট দ্য ইংক ব্লট ইউ আৰ লুকিং এট দ্য মেপ অফ চামবডি চ'ল তাৰ ফিয়াৰ্ছ কি হিডেন কনফ্লিক্টছ কি কিছুমান বস্তু ইমান ট্ৰিগাৰিং হ'ব যে তুমি হেণ্ডেল কৰিব জানিব লাগিব নিজক ডেট ইজ ৱাই ইট ইজ ডান বাই আ প্ৰফেচনেল অ'কে চ' ডেট ৱাজ দ্য এণ্ড অফ টুডেজ ক্লাছ I hope you all had a very productive session. তোমালোকৰ চেপ্টাৰৰ যোনটো ক্লাছ 12ৰ তোমালোকৰ চেপ্টাৰ 2ৰ লাষ্টৰ ফালে এইখিনি দিয়া আছে এক্সাম পি অ' ভিত সেইকাৰণে মই এইটো বস্তু লৈ আহিছিলোঁ তোমালোকে ভিডিঅ'টো আকৌ ৰিভাইণ্ড কৰি পজ কৰি সেইটো বস্তু এক্সামত এনেকৈ লিখিব পাৰা অ'কে বাকী ছেপাৰেটলি অধ্যয়নৰ এপত মই ধুনীয়াকৈ ডেম' ক্লাছত হওক বা তোমালোকৰ চাইকলজিৰ ফাউণ্ডেশ্যন কৰ্চত মই গোটেই চেপ্টাৰটোৰ ভিডিঅ' বনাইছোঁ ইফ ইউ অল ফিল লাইক গয়িং থ্ৰু ইট তোমালোকে এপটো ডাউনলোড কৰি পেলাই জাষ্ট ইউ অল কেন চেক আউট দ'জ ভিডিঅ'জ অলছ' অ'কে চ' নেক্সট লাইভত লগ পাম তোমালোকক নেক্সট মানডে বিফৰ ডেট এইটো সপ্তাহত মই আৰু এটা লাইভ ল'ব পাৰোঁ নট চিয়'ৰ লেটছ চি দ্য ৰেছপন্স এণ্ড কিবা যদি তোমালোকৰ দিগদাৰী থাকে আইল চি ইউ অ'কে বাই টাইমত হৈছে ন ষ্টপ ৱাচ দি থৈ দিওঁ